Headlines aag borhaise Royal Global University porhibo akham barhibo akham Swadhinata dibokhor dina rajyo tinita sanot boma uthar Guwahati ke dhori Shivasagar aru Lakhimpurot boma uthar rajyo bhinno sanot dog squad robotic bomb detector loi talasi arokhir Panbazar Ulubari Rajgarh Hatgaon pot bondho kori talasi obhijan raizok atongkito nohoboloi ahban arokhir Alpha Swadhinor Buma Sthaponor Dabi Pisote Mukhyamantri Himanta Biswa Sarmar Protikriya Ahomot Biniyogor Poribesh Nohua Kam Nokoriboloi Poresh Boruak Onurodh Alochonar Majere Somoshya Samadhanor Babe Alpha Swadhinor Senadhyaksha Poresh Boruak Ahban Mukhyamantri Aji Deshor 78 Sankhyak Swadhinota Dibosh Dillir Lal Kilat Ekadosh Baror Babe Potaka Uttolon Korile Pradhanmantri Narendra Modiye Swadhinota Andolonor Shohidok Smoron Pradhanmantri Modir রাজঘাটত জাতির পিতাকু শ্রদ্ধাঞ্জলি প্রধানমন্ত্রী নরেন্দ্র মোদীর দেশবাসী সম্বোধন প্রধানমন্ত্রী বাংলাদেশের শেহতীয়া পরিস্থিতিক লো উৎকণ্ঠিত প্রধানমন্ত্রী নরেন্দ্র মোদী বাংলাদেশের হিন্দু আর সংখ্যালঘু সকলের জীবনের নিরাপত্তাক লো চিন্তিত মোদী অসমত এজনও বাংলাদেশীক প্রবেশ করবল দিয়া নহব বলে খানাপড়াত মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অসমত উলহ মালহেৰে স্বাধীনতা দিবস উদযাপন 78 সংখ্যক স্বাধীনতা দিবস উপলক্ষে খানাপাৰাত পতাকা উত্তোলন মুখ্যমন্ত্ৰী খানাপাৰাত সেনাৰ হেলিকপ্টাৰেৰে পুষ্পবৃষ্টি শ্ৰদ্ধাঞ্জলি কাননৰ স্বাধীনতা সংগ্ৰামী অমৰ শহীদসকলক সোঁৱৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ শক্তিশালী চৰকাৰ নাথাকিলে খিলঞ্জীয়া বিপদত পৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ খিলঞ্জীয়াৰ ভূমিক লৈ অনা হ'ব কঠোৰ ৰাজহ আইন বটদ্ৰৱা বৰপেটা মাজুলীৰ ভূমিৰ বাবেও বিশেষ আইন অসমত 8 খনলৈ বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কোকৰাঝাৰৰ চিকনঝাৰ অষ্টম ৰাষ্ট্ৰীয় উদ্যান ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিটিএডি দুখন লৈ বৃদ্ধি ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা পূৰ্বে ৰায়মনা ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যান ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন বাজপেয়ী ভৱনত পতাকা উত্তোলন কৰে ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ৰাজভৱনত ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ লগতে বাইক ৰেলী শুভাৰম্ভ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ আমিনগাঁৱত পতাকা উত্তোলন কৰিলে জিলা অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ নিশা আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ৰ সা সামগ্ৰী ভাঙি লণ্ডভণ্ডৰ প্ৰতিবাদকাৰীৰ গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ মৃত্যুৰ ন্যায় বিচাৰি ৰাজপথৰ প্ৰতিবাদী মহিলা চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তা প্ৰদানৰ দাবীত অসমতো প্ৰতিবাদ বেচৰকাৰী কৰ্মচাৰীলৈ বিশেষ ছুটীৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বেচৰকাৰী কৰ্মচাৰী 5 দিনৰ বিশেষ ছুটী দিয়াৰ আহ্বান পিতৃ মাতৃক সেৱাৰ বাবে ছুটীৰ পোষকতা এন আৰ চিৰ বায়োমেট্ৰিকৰ বাধ্যবাধকতা উঠাই দিয়াৰ চেষ্টা অব্যাহত ঘোষণা মুখ্যমন্ত্ৰীৰ এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰালৈ আয়কৰ বিভাগৰ জাননী আয় বহিৰ্ভূত সম্পত্তিৰ অভিযোগত আয়কৰ বিভাগৰ জাননী শুকুৰবাৰ 1 বজাত দুপৰীয়া আয়কৰ বিভাগৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব ভূপেন বৰা হেডলাইনস আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅত ৰশ্মিতা গোস্বামী ৰাজ্যৰ 25টাকৈ স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত বিনিয়োগৰ পৰিৱেশ নোহোৱা হৈ যোৱাৰ কাম কৰিব নালাগে বুলি আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক অনুৰোধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ নামত চেকা লগা কাম কৰিব নালাগে বুলি মন্তব্য কৰি পুনৰ আলোচনাৰ পোষকতা কৰিছে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত আৰু বিভিন্ন স্থানত শিৱসাগৰ লক্ষীমপুৰ নগাঁও আদি স্থানত তেওঁলোকে স্বাধীনতা দিৱস উপলক্ষে বোমা দি থোৱা বুলি কালি ভিডিঅ' আছিল যে 6টাৰ পৰা 12টা বজাৰ ভিতৰত বোমা ফুটিব আজি কোৱা হ'ল যে কাৰিকৰী কাৰণত বোমা ফুটা নাই আৰু পুলিচে বোমাবিলাক উদ্ধাৰ কৰিব লাগে পুলিচে বোমা পাইছে বা নাই পোৱা সেই বিষয়ে আপোনালোকক পুলিচে ক'ব মই মাত্ৰ এটাই অনুৰোধ কৰিম যে টাটাই অসমত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আনিছে আৰু বহুত অসমলৈ বিনিয়োগ আহিব বহু বছৰৰ মূৰত অসমখনে অলপমান বিকাশ আৰু প্ৰগতিৰ মুখ দেখা পাইছে মই বোমা আছে নাই এই বিতৰ্কত নগৈ মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম
যাতে কোনো কারণতে আমি অসমত এনেকুৱা পৰিৱেশ সৃষ্টি কৰিব নালাগে যাতে বিনিয়োগৰ পৰিৱেশটো নোহোৱা হৈ যায়। প্ৰায় 14 লাখ নিবনুৱা যুৱক যুৱতী আছে, যদি উদ্যোগ নাহে আমাৰ অসমৰ যুৱকবিলাক কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত ছিকিউৰিটি গাৰ্ড হৈ গুচি যায়। যদি অসমৰ যুৱকে অসমত নাথাকে কাক লৈ আমি অসমখনক উন্নত কৰিম বা স্বাধীন কৰিম, তাৰতো কোনো অৰ্থই নাই। সেইকাৰণে মই আশা কৰিম অসমত যাতে কোনো ধৰণে আমি কোনো ধৰণৰ বিনিয়োগকাৰীসকলে চিন্তা কৰিব পৰা বাহিৰত অসমৰ নাম ক'ৰবাত চেকা লগা আমি যাতে কোনো কাম অসমত নকৰোঁ আৰু সদায় আলাপ আলোচনাৰ মাজেৰে সমস্যাবোৰ সমাধান কৰিবৰ বাবে মই আগ্ৰহী। আগতেও মই আলোচনাৰ কথা কৈছোঁ, আজিও মই দোহাৰিছোঁ আৰু পৰেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যাতে অসমত কোনো কাৰণতে আমি বিকাশৰ যিটো ধাৰা তাক যাতে ম্লান পৰিব আমি নিদিওঁ। আৰু ফালে গুৱাহাটীৰ 8টা স্থানৰ 6টা স্থানত কোনো সন্দেহজনক সামগ্ৰী পোৱা নগ'ল। গান্ধী বস্তি আৰু পাণবজাৰতহে বোমা সদৃশ সামগ্ৰী পোৱা গৈছে। ৰসায়ন পৰীক্ষাৰ পিছত আৰু সবিশেষ ক'ব পৰা যাব। বোমা সদৃশ সামগ্ৰীকেইটা ট্ৰিগাৰ মেকানিজম ছিষ্টেম নিষ্ক্ৰিয় হৈ আছে আৰু অধিক পৰীক্ষাৰ পিছত সবিশেষ ক'ব পৰা যাব বুলি মন্তব্য কৰিছে আৰক্ষী আয়ুক্তই। আজি ৰাতিপুৱা সংবাদ মাধ্যমৰ যোগেদি আলফা স্বাধীনৰ পক্ষৰ পৰা যি 8টা স্থান পোৱা হৈছিলে, গুৱাহাটীৰ 8টা স্থানত বোমা সংস্থাপিত কৰা হৈছে বুলি আমি আটাইকেইটা স্থান খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিলোঁ। আমাৰ টীম গৈ বিভিন্ন স্থানত চালে সেই 8টা স্থানৰ ভিতৰত আমি 6টা স্থানত একো তেনেকুৱা ধৰণৰ সন্দেহযুক্ত IED বা বোমা আমি নাপালোঁ। 2টা স্থান, এটা স্থান হ'ল যি পাণবজাৰৰ প্ৰাগ কণ্টিনেণ্টেলৰ যিটো ৰাস্তা, তাৰে এখন পাণ দোকানৰ তলত এটা আমি বস্তু পাইছোঁ, অবজেক্ট। আৰু এটা এই গান্ধী বস্তিৰ গান্ধী মণ্ডপলৈ উঠি যোৱা যিটো ৰাস্তা, তাৰ কোণাত BSNLৰ এটা ছুইচ বক্স আছে, তাৰ সেই বক্সটোৰ ওচৰত আমি এটা অবজেক্ট পাইছোঁ। এতিয়া যিহেতু আমি খুব সাৱধানতা অৱলম্বন কৰিব লাগে আৰু যিহেতু খবৰো দিছে যে বোমা বুলি, গতিকে আমি আমাৰ সাৱধানতা অৱলম্বন কৰি আৰক্ষী বিভাগৰ যি বোম ডিছপ'জেল টীম, সেই বোম ডিছপ'জেল টীমে 2টা অবজেক্ট পৰীক্ষা কৰিলে। আমাৰ স্নিফাৰ ডগো আহিছে আৰু সাৱধানতা অৱলম্বন কৰি 2টা অবজেক্ট যি বোমা সদৃশ অবজেক্ট আছিলে আমি সাৱধানতাৰে খোলা হ'ল। আৰু খোলা হোৱাৰ পিছত দেখা গ'ল যে তাতে চাৰ্কিট আছে আৰু বোমা সদৃশ যিটো চাৰ্কিট থাকিব লাগে সেই চাৰ্কিটটো আছে, কিন্তু তাত যিটো ট্ৰিগাৰিং মেকানিজিম বা ডিটনেটিং মেকানিজিম সেই মেকানিজিমটো নাই। আৰু এক্সপ্ল'ছিভৰ নিচিনা কিছুমান ছাবষ্টেন্স তাত এটা টেমাৰ ভিতৰত সংস্থাপিত কৰিছে, গতিকে আমি সাধাৰণভাৱে সেইটো এক্সপ্ল'ছিভ হয় নে নহয় আমি ক'ব নোৱাৰোঁ, কাৰণ সেইটো এক্সপাৰ্টেহে ক'ব পাৰিব আৰু আফটাৰ কেমিকেল এক্সামিনেশ্যন। কিন্তু এটা কথা মই পুনৰ কৈছোঁ যে 8টা স্থান যি গুৱাহাটীত কৈছিলে সেই 8টা স্থানৰ ভিতৰত 6টা স্থানত আমি একো এনেকুৱা সন্দেহযুক্ত বস্তু নাপালোঁ। আৰু স্বাধীনতা দিৱসৰ দিনা ৰাজ্যৰ কেইবাখনো জিলাত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হ'ল। গুৱাহাটী, শিৱসাগৰ, নলবাৰী, লখিমপুৰ, নগাঁৱত উদ্ধাৰ কৰা হ'ল বোমা। DGP GP সিঙে এই কথা নিশ্চিত কৰে। গুৱাহাটীৰ গান্ধী মণ্ডপত উদ্ধাৰ কৰা হৈছে বোমা আৰু গান্ধী মণ্ডপলৈ উঠা পথৰ বাওঁফালে থকা ট্ৰেন্সফৰ্মাৰ বাকচত বোমা উদ্ধাৰ কৰা হয়। পাণবজাৰ ব্ৰহ্মপুত্ৰৰ উদ্যোগ সমীপৰ যি দোকান আছে সেই দোকানতো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হ'ল। ইতিমধ্যে অসম আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। শিৱসাগৰৰ 2টাকৈ স্থানত উদ্ধাৰ কৰা হ'ল বোমা। শিৱসাগৰৰ DTO অফিচত থকা এখন পুৰণি গাড়ীত বোমা উদ্ধাৰ কৰা হয়। শিৱসাগৰৰ BG ৰোড ONGC 5 নম্বৰ গেট পাৰ হৈ পথৰ কাষত থকা পুৰণি এম্বুলেঞ্চতো উদ্ধাৰ কৰা হ'ল বোমা। পুখুৰীত পেলাই নিষ্ক্ৰিয় কৰিলে শিৱসাগৰত উদ্ধাৰ হোৱা 2টা বোমা। লখিমপুৰ SP কাৰ্যালয়ৰ কাষৰ পেৰেড গ্ৰাউণ্ডৰ NHPCৰ পুৰণি গাড়ীত উদ্ধাৰ কৰা হ'ল বোমা।
লক্ষীমপুৰত হাতিলুঙত আৰু এটা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হয়। হাতিলুঙত এখন পুৰণি গাড়ীৰ ভিতৰত উদ্ধাৰ কৰা হল বোমাটো। নগাঁও মেডিকেল কলেজলৈ যোৱাৰ পথত উদ্ধাৰ কৰা হৈছিল বোমা সদৃশ সামগ্ৰী। নগাঁৱত উদ্ধাৰ হোৱা সন্দেহজনক সামগ্ৰীত নাই কোনো ধৰণৰ বিস্ফোৰক। নলবাৰীৰ পুৰণি চিভিলৰ চৌহদত পৰিত্যক্ত এম্বুলেন্সতো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হৈছে। আৰু ৰঙিয়াত বোমা বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। মেটেল ডিটেক্টৰ লৈ টন্ন টনকৈ অভিযান চলাইছে আৰক্ষীয়ে। আলফা স্বাধীনৰ ইমেইলত বোমাৰ ৰখাৰ স্থানৰ তালিকাত আছিল ৰঙিয়াও। বোমা স্থাপনৰ বাতৰি ৰাজহুৱাৰ পিছতে তৎপৰতা বৃদ্ধি পাইছে। ৰঙিয়া তামোলপুৰ পথত SBI বৰ্ডৰ কাষত বোমা ৰখা বুলি উল্লেখ কৰিছে আলফা স্বাধীনে। বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই কোনো ধৰণৰ বিস্ফোৰক। আৰু তামোলপুৰত বোমা বিচাৰি আৰক্ষীয়ে চলালে অভিযান। স্নিফাৰ ডগৰ সহায়ত আৰক্ষীয়ে চলাই অভিযান। তামোলপুৰ আৰক্ষীয়ে টন্ন টনকৈ পৰীক্ষা কৰিছে ভিন্ন স্থানত। ৰঙিয়াৰ লগতে তামোলপুৰতো আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। স্নিফাৰ ডগ লৈ এনেদৰে উদ্ধাৰ অভিযান অব্যাহত আছে। অৰ্থাৎ ক'ত বোমা সংস্থাপন হ'ব পাৰে, যিহেতু আলফাৰ যিখন তালিকা আজি দিয়া হৈছিল বোমা সংস্থাপন কৰাৰ তথ্য, আৰু তাতেই এনেধৰণে দেখিবলৈ পোৱা গ'ল যে বোমা ক'ত থাকিব পাৰে। স্নিফাৰ ডগ লৈ এনেদৰে টন টনকৈ তালাচী চলোৱা হ'ল। এই মুহূৰ্তত নিশ্চিত হ'ব বুলি ক'ব নোৱাৰি, যিহেতু চাছপেক্ট আইটেমতে পোৱা গৈছে। আমি গোটেইখিনি প্ৰিকশ্যন লৈ পেলাই আমি বৰ্তমান বম ব্লেংকেট দি ঢাকি থৈছোঁ, আৰু আমাৰ বম ডিছপ'জেল স্কোৱাড এতিয়া আহিব, আহি পেলাই ৰিকভাৰী কৰিম, আমি ৰিকভাৰী কৰি ডিছপ'জ কৰিম। গতিকে আমি কোনো ধৰণৰ আমি হেমাহি কৰা নাই। হয়, বিজি ৰোডত যিটো পাইছিলে পাইছে একেই সামগ্ৰী নেকি? প্ৰায় এনে বাহিৰত দেখোঁতে একেই সামগ্ৰী নিচিনা লাগিছে। গতিকে এইটো ডিছপ'জ হোৱাৰ পিছতে আমি গম পাম যে একেধৰণৰ হয় নে নহয়। খালি এইটো প্লাষ্টিক বেগ কালো পোৱা গ'ল, ওইটা প্ৰিকশ্যনৰ কাৰণে, কাৰণ ইনপুট আছে। মই পাগলা দিয়া ৰিভাৰো লৈ গ'ল আৰু তাতে চেকিং চলি আছে। এতিয়া বাহিৰৰ পৰা দেখি লাগিছে কি দুটা প্লাষ্টিক কণ্টেইনাৰ আছে, কিন্তু ID বা বেছি টাইপ কা কোনো বস্তু আভি মিলা নাই। এতিয়া জাষ্ট প্লাষ্টিক কণ্টেইনাৰ পোৱা গৈছে আৰু চেকিং চলি আছে। প্লাষ্টিকৰ ডামি দেখি লাগি আছে, প্লাষ্টিকৰ ডামি দেখি লাগি আছে। এইটোৱে প্লাষ্টিকৰ বেগ পোৱা গ'ল আৰু কিবা নেই তিনিটা এম্বুলেঞ্চত গোটেই চেকিং হৈছে। প্লাষ্টিকৰ বেগৰ ভিতৰত দুটা প্লাষ্টিক কণ্টেইনাৰ পোৱা গ'ল, ওটা খুলি চেকিং চলি আছে, কিন্তু ডামি লাগি আছে। আৰু ইতিমধ্যেই এনেধৰণে দেখিবলৈ পোৱা গ'ল যে অভিযান অব্যাহত আছে আৰু সমগ্ৰ ঘটনাসমূহত নগাঁৱতো যিহেতু আজি অভিযান অব্যাহত আছিল বোমা বিচাৰি, নগাঁও আৰক্ষী অধীক্ষকে কি মন্তব্য আগবঢ়াইছে শুনি লওঁ আহক। আমাৰ যিটো DSB বম ডিছপ'জেল স্কোৱাড থাকে আৰু প্লাছ CRPFৰ, আমি গোটেইখিনি বস্তুটো চালোঁ। কেইবাটাও পেকেট বনাই থৈছিলে, তাতে ওপৰৰ পেকেটবিলাক খুলি খুলি চোৱা গ'ল, তাত আমি বমৰ কোনো হেৰি ধৰণৰ পোৱা নাই। আৰু আমাৰ যিটো এটা ডিটেক্টৰ থাকে সেইটো দিও চালোঁ, তাত এক্সপ্ল'ছিভ একো নাই। গতিকে আমি এতিয়া তাৰ পৰা এই বস্তুটো ইয়াৰ পৰা ৰিমুভ কৰি লৈ যাম, যিহেতু এইটো থানা বা ৰাস্তাৰ ওপৰত, ইয়াৰ পৰা আমি ৰিমুভ কৰি লৈ যাম। লৈ গৈ পেলাই আমি ক'ৰবাত ডিছপ'জ কৰি দিম আৰু। বোমা নহয়, কি হয়তো এতিয়া আমি কেনেকৈ ক'ব পাৰিম, কিন্তু তেওঁলোকে কৰিছে কি, কাগজেদি মেৰাই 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 এটা লোহাৰ এটা হেৰি বস্তুত কাগজেদি মেৰাই থৈছে, কিন্তু তাত কোনো চাৰ্কিট আমি পোৱা নাই। বোম এটা হ'ব লাগিলে এটা চাৰ্কিট থাকিব বা তাৰ ডিভাইচ থাকিব, ডিভাইচ একো নাই। নাই একো বেৰত আমি একো ধৰাই পৰা নাই, যিডাল আমাৰ ইনষ্ট্ৰুমেণ্ট থাকে তাত কোনো ধৰণৰ বাৰুদৰ একো মেটেলটো কৰিব, মেটেল লোহাৰ যিকোনো বস্তু থাকিলে চাউণ্ড কৰে। মইতো একো খবৰ আপোনালোকে দেখিছে, মই ইয়াতে থিয় দি আছো, মই আন স্থানৰ কথাটো মই ক'ব নোৱাৰিম। আৰু গুৱাহাটীতো যিহেতু ছটাকৈ স্থানত ইতিমধ্যেই বোমাৰ কথা কোৱা হৈছিল, বোমা সদৃশ সামগ্ৰী ইতিমধ্যে পাণবজাৰৰ পৰা বা বিভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ কৰা হৈছে। ইয়াত দেখুৱাইছোঁ আমি য'ত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ তথ্য ইতিমধ্যে লাভ কৰা গৈছে গুৱাহাটীৰ কেইবাটাও স্থানত। গতিকে এনেধৰণৰ উদ্ধাৰ অভিযান অব্যাহত ৰখা হৈছিল আৰু পুৱাৰ ভাগৰ পৰা এই খবৰ বিয়পি পৰাৰ লগে লগে হাহাকাৰ লাগি গৈছিল আৰু আৰক্ষী যথেষ্ট তৎপৰ হৈ পৰিছে আৰু বিভিন্ন স্থানৰ পৰা এনেধৰণৰ এই বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা পৰিলক্ষিত হৈছে। আৰু লক্ষীমপুৰতো যিহেতু বিস্ফোৰক উদ্ধাৰ কৰা হৈছে, লক্ষীমপুৰ আৰক্ষীয়ে সন্দৰ্ভত কি মন্তব্য আগবঢ়াইছে আগবঢ়াই লৈছোঁ।
এতিয়া অলপ আমাৰ সাসপেক্ট হৈছে এতিয়া তেতিয়া আপোনালোকে কোৱা মতে বস্তুটো আমাৰ এতিয়াও সন্দেহ আছে বস্তুটো নিশ্চিত মানে এতিয়া ডগে কৰাৰ পাছত আমি তেওঁলোকৰ পৰা সুধি পেলাই আমি গম পাম মেটেল ডিটেক্টৰ কিবা আছে সেইটো তেওঁ অলপ চিংগেল পাইছে হয় কিন্তু বস্তুটো সম্পূৰ্ণ আমি বস্তুটো হয় কৰাৰ পাছত আমাক দিয়াৰ পাছতহে আমি গম পাম আৰু গুৱাহাটীৰ গান্ধী মণ্ডপতো যিহেতু বোমাখতিৰ সামগ্ৰী উদ্ধাৰ কৰা হ'ল পাণ বজাৰ উদ্ধাৰ কৰা হ'ল গতিকে এনেধৰণৰ দেখিবলৈ পোৱা গ'ল যে আলফা স্বাধীনে যি বিবৃতি প্ৰকাশ কৰিছে আৰু সেই বিবৃতিৰ পিছতে তৎপৰতা আৰম্ভ কৰিছে আৰক্ষীয়ে তামোলপুৰ ৰঙীয়া সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত এনেদৰে আৰক্ষীয়ে অভিযান চলায় মেটেল ডিটেক্টৰলৈ অভিযান চলায় আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গ'ল যে বিস্ফোৰক সামগ্ৰী বিভিন্ন প্ৰান্তত উদ্ধাৰ কৰা হৈছে লখিমপুৰতো এছ পি কাৰ্যালয়ৰ কাষৰ পেৰেড গ্ৰাউণ্ডৰ এন এইচ পি চিৰ পুৰণি গাড়ীত বোমা উদ্ধাৰ কৰা হ'ল হাতীলুঙত আৰু এটা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হ'ল পৰহি দিনা দুটা পিলপিলি আহি ইয়াতে ৰখি আছিল দুপৰীয়া টাইমত কিন্তু ল'ৰা দুটাক নতুনকৈ দেখা পাইছোঁ এইটো লাইনত নচলে পিলপিলি দুটা আছিল ল'ৰা দুটা অলপ ওখকে পাতল পুতলকে অলপ মানে বেলেগ টাইপ দেখাত এইখিনিয়ে ক'ব পাৰোঁ মই কিন্তু আকৌ হেৰি কৰিছিলোঁ যে পিলপিলি দুটা এটা ধৰিলে কিবা চুক টুৰ কৰিব আহিছে নেকি মই আৰু আমাৰ ঘৰৰ পিছফালেতো দোকানৰ পিছফালে আমাৰ ৰুম মই আৰু ফ'ল' কৰিলোঁ তাৰপিছত এক ঘণ্টামান আছিল পিলপিলি দুটা তারপর লড়া দুটা গুছি গেছে নাই নাই এই লড়া দুটা কেবা দেখা নাই দুই আড়াই মাস মান হয়েছে কলকাতার চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ নিশা উত্তাল প্রতিবাদ বুধবারে রাজপথত নিশার অধিকার বিচাৰি প্রতিবাদত নামি পড়িল হাজার হাজার যুবতী মহিলা গবেষক ছাত্রী ৰিমঝিম সিনহার প্রতিবাদ সমর্থন করে ওলাই আহিল হাজার হাজার যুবতী মহিলা কলকাতা মহানগরীতে দেখা গল পূর্বে নেদেখা অভূতপূর্ব পরিস্থিতি মাজনিশা সাব্যস্ত করা এই প্রতিবাদে সৃষ্টি করলে আলোড়নের 11:55 পর আরম্ভ হওয়া প্রতিবাদত ভাগ ললে কলকাতার বিভিন্ন প্রান্তর অহা হাজার হাজার মহিলা যুবতী রাজপথত নিশার অধিকার বিচারি সাব্যস্ত করা এই প্রতিবাদত এক প্রকার অচল হয়ে পড়ল কলকাতা মহানগরী হাতে হাতে মম লৈ মহিলা যুবতী সকলে নিজের সুরক্ষার অধিকার বিচারি করা এই প্রতিবাদ শান্তিপূর্ণ আছিল মোবাইলের ফ্ল্যাশ লাইট জ্বলায় অভূতপূর্ব পরিবেশের সৃষ্টি করলে প্রতিবাদকারী সমাজের সকল স্তরের মহিলার সুরক্ষা আর ন্যায়ের দাবিত ওলাই অহা এই প্রতিবাদী মিছিল কলকাতার বিভিন্ন স্থানত একে সময়তে দেখা গল কেবল কলকাতায় নহয় দেশের আন প্রান্ততো প্রতিবাদ সাব্যস্ত করে যুবতী মহিলাসকলে কলকাতার আর জি কর চিকিৎসা মহাবিদ্যালয় এগারী চিকিৎসকক ধর্ষণ করে হত্যা করেছিল চিকিৎসালয়খনের নিরাপত্তার দায়িত্ব থাকা পশ্চিমবঙ্গ আরক্ষীর এজন স্বেচ্ছাসেবকে রিক্লেইম দ্য নাইট শীর্ষক সোশিয়াল মিডিয়া যোগে করা কেম্পেইনিংয়ের পিছতে বুধবারে ব্যাপক প্রতিবাদ গড়ি তুলবলে সক্ষম হয় মহিলা তথা যুবতীসকলে কলকাতার আর জি কর চিকিৎসা মহাবিদ্যালয়ের চৌহদতো সাব্যস্ত করা হল প্রতিবাদ প্রতিবাদের সময় একাংশ উগ্র প্রতিবাদকারী আর জি কর চিকিৎসা মহাবিদ্যালয় হাসপাতালেরও ক্ষতি সাধন করে 9 আগস্টত এগারী স্নাতকোত্তর প্রশিক্ষার্থী চিকিৎসকক ধর্ষণ করে হত্যার পিছতে পরিস্থিতি সলনি হয়েছিল কলকাতা সেইগুলো সবাই জানতে পারে উই ওয়ান্ট জাস্টিস ফর হার
আৰু ধৰ্ষণকাৰীক ধৰ্ষণকাৰীৰ বিৰুদ্ধে সৰব হৈ পৰিছে প্ৰধানমন্ত্ৰী মোদী। ধৰ্ষণকাৰী কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়া হ'ব, মহিলাৰ ওপৰত চলা নিৰ্যাতন কঠোৰ হাতেৰে দমন কৰা হ'ব, ধৰ্ষণকাৰীৰ কঠোৰ শাস্তিৰ বাতৰি বহুলভাৱে প্ৰচাৰ নহয় বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। मैं आज लाल किले से फिर बार एक अपनी पीड़ा व्यक्त करना चाहता हूं। एक समाज के नाते हमें गंभीरता से सोचना होगा कि हमारी माताओं बहनों बेटियों के प्रति जो अत्याचार हो रहे हैं उसके प्रति देश का आक्रोश है, जन सामान्य का आक्रोश है। इस आक्रोश को मैं महसूस कर रहा हूं। इसको देश को, समाज को, हमारी राज्य सरकारों को गंभीरता से लेना होगा। महिलाओं के विरुद्ध अपराधों की जल्द से जल्द जांच हो, राक्षसी कृत्य करने वालों को जल्द से जल्द कड़ी सजा हो, वो समाज में विश्वास पैदा करने के लिए जरूरी है। मैं ये भी बताना चाहूंगा कि जब बलात्कार की या महिलाओं पर अत्याचार की घटनाएं घटती हैं तो उसकी बहुत चर्चा होती है, बहुत प्रचार होता है, मीडिया में छाया रहता है, लेकिन जब ऐसे राक्षसी मनोवृत्ति व्यक्ति को सजा होती है तो वो खबरों में कहीं नजर नहीं आती, एक कोने में कहीं पड़ा रहता है। अब समय की मांग है कि जिनको सजा होती है उसकी व्यापक चर्चा हो, ताकि ऐसा पाप करने वालों को भी डर पैदा हो कि ये पाप करने की हालत ये होती है कि फांसी पर लटकना पड़ता है, और मुझे लगता है कि डर पैदा करना बहुत जरूरी है। আৰু কলকাতাত ধৰ্ষণৰ হত্যাকাণ্ডক লৈ কটন উত্তাল হৈ পৰিছে। হাতে হাতে বেনাৰ ফেষ্টো লৈ এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। মমবাতি লৈ কটনৰ ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে ৰাজপথলৈ আৰু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কটন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে কেৱল আঁচনি নহয় নাৰীৰ বাবে সুৰক্ষা নিশ্চিতকৰণৰ দাবী জনাইছে। জঘন্য ঘটনাক লৈ বোকা ছটিওৱাৰ ৰাজনীতি নকৰিবলৈ সকিয়নি দিলে প্ৰতিবাদকাৰীয়ে। আৰু কলকাতাৰ আৰ জি কৰ মেডিকেল কলেজৰ ঘটনাৰ তীব্ৰ গৰিহণা জনাই শিলচৰত উত্তাল প্ৰতিবাদ চিকিৎসকৰ। বুধবাৰে নিশা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন শিলচৰ গোটৰ উদ্যোগত শিলচৰ অসামৰিক চিকিৎসালয়ৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰা হ'ল। শিলচৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা উলিওৱা হয় এই বিশাল প্ৰতিবাদী সমদল। শ চিকিৎসক আৰু স্থানীয় লোকে ভাগ লোৱা এই প্ৰতিবাদত কিছু সময়ৰ বাবে স্তব্ধ হৈ পৰে ৰাজপথ। শিলচৰ চহৰৰ ৰাজপথেদি কৰা সমদলৰ লগতে বিক্ষোভ প্ৰদৰ্শন কৰে প্ৰতিবাদীকাৰীসকলে। এই প্ৰতিবাদী সমদলত ভাগ লয় শিলচৰ विभिन्न दल संगठन। तो हम उनके विचार करेंगे, हमारी बात छोड़ दीजिए सर। एक बार ऐसे घटना बार बार मत होने दो, आपके पास हमारी गिनती है। और दूसरी बात, इस कॉलेज के मेडिकल कॉलेज के प्रिंसिपल के बारे में बोलना चाहते हैं कि उनके जो भाषण है आप लोग शायद देखेंगे, सोशल मीडिया में वायरल हो चुका है। उन्होंने बोला है कि इस टाइम में लड़कियों को बाहर निकालना चाहिए, ये उन्होंने बोला है। उनके पास दो दो बेटियां हैं, क्या उनकी बेटी दिन के टाइम देख के निकलती है? क्या उनकी बेटी कल डॉक्टर होंगी तो रात की ड्यूटी नहीं देगी? अगर वो तुरंत इसके लिए वो माफी नहीं मांगते या वो अपने पद से इस्तीफा नहीं देते तो हम बहुत बड़े आंदोलन में उतरेंगे। इस आंदोलन के जिम्मेदार होंगे आप डॉक्टर भास्कर गुप्ता। नमस्ते। ইফালে গুৱাহাটী এইমছত মৌনৰ প্ৰতিবাদত নামি পৰিল চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল। দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীত মমবাতি জ্বলাই সাব্যস্ত কৰা হ'ল প্ৰতিবাদ। এইমছৰ কাৰ্যবাহী সঞ্চালক অশোক পুৰাণিককে ধৰি কেইবা শতাধিক চিকিৎসক আৰু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই মৌন প্ৰতিবাদত। আমি হেৰি আৰ জি কৰ মেডিকেল কলেজত যিটো ঘটনা ঘটিলে সেইটো আমি বহুত দুখিত। আমি এইটো ইমান নিন্দাজনক যোনটো ঘটনা হৈছে সেইটো আমি নিবিচাৰোঁ যে আৰু কাৰোবাৰ লগত হওক। एक ब्रूटल तरीके से असॉल्ट हुआ, उस पर रेप हुआ और मर्डर हुआ, अभी तक की रिपोर्ट यही कहती है और इसके बारे में जांच जारी है। सीबीआई ने भी इस केस को लिया है। सवाल इस बात का नहीं है, सवाल इस बात का है कि जिन्हें हम मंदिर समझते हैं, जिन्हें हम अस्पताल, जिसको एक मंदिर का दर्जा दिया जाता है, और वहाँ पर काम करने वाले लोग सुरक्षित नहीं हैं तो हम एक कैसे सोसाइटी पर जी रहे हैं? ये हमारा संदेश है लोगों का कि हम उस पीड़िता के साथ हैं, उस परिवार के साथ हैं, उस सोसाइटी को हम नहीं बिलोंग करते हैं जो वायलेंस को सपोर्ट करता हो। सरकार से डिमांड ये है कि हम अपने एक ऐसा प्रोटोकॉल बनाएं जिससे सारे जो अस्पताल में काम करने वाले लोग हों वो सुरक्षित हों और उनकी सुरक्षा प्रदान करने की पूरी गारंटी दे। सरकार एक प्रोटोकॉल तैयार करे।
আর কলকাতার চিকিৎসকৰ ধৰ্ষণ কাণ্ডৰ প্ৰতিবাদ জনাই মাছদিহা করিমগঞ্জত ওলাই আহিল মহিলাসকল। হাতে হাতে মম বাতি লৈ করিমগঞ্জৰ ৰাজপথত মহিলাৰ মনোসমদল। যুৱতী, বিবাহিত, বৃদ্ধাসহ করিমগঞ্জৰ একাংশ মহিলাই কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ কাণ্ডৰ প্ৰতিবাদ জনাই হাতত প্লে কাৰ্ড লৈ ওলাই আহিল আৰু চহৰৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিলে। করিমগঞ্জ চহৰৰ এওচি পইণ্টত থকা নেতাজী সুভাষ চন্দ্র বসুর প্রতিমূর্তির সম্মুখত মম জ্বলাই দি শঙ্খ ধ্বনি দিয়ে। প্রতিবাদকারীসকলে দেশের সকল প্রান্তর মহিলাসকলের নিরাপত্তা সুনিশ্চিত করার দাবি জানায়। নিশা রাজপথত মহিলার সুরক্ষা, ধর্ষণকারী কঠোর শাস্তির দাবি জানায় প্রতিবাদী মহিলাসকলে। As a woman, I am surrounded by a lot of people now, but I don't feel safe yet. क्योंकि जो भी घटनाएं होती है हमारे साथ, पता नहीं क्यों बहुत इजीली नज़रअंदाज कर दी जाती है। अभी जो कोलकाता में, जो वेस्ट बंगाल में जो हुआ है अभी हाल ही में, दिस इज़ रिडिक्युलस। वी शुड ऑल रेज आवर वॉइस अगेंस्ट दिस, वी शुड ऑल यूनाइट अगेंस्ट दिस, दिस शुड स्टॉप, दिस शुड नॉट बी डन। माई वॉइस इज़ ब्रेकिंग व्हाइल आई एम स्पीकिंग अबाउट दिस। दिस शुड नॉट बी डन, दिस इज़ नॉट डन। আর কলকাতার প্রতিবাদর মাজতে আরজিকর চিকিৎসা মহাবিদ্যালয় হাসপাতালত এক তাণ্ডব চলা হল। চিকিৎসা মহাবিদ্যালয় হাসপাতাল চৌহদত প্রবেশ করে একাংশ প্রতিবাদকারী লণ্ডন বন্ধ করলে হাসপাতালের সামগ্রী কেবাখনো বাহনের ক্ষতি সাধন করার প্রতিবাদকারী আক্রমণ আহত হল নিরাপত্তারক্ষীও। মাজনিশা প্রতিবাদকারীর একাংশই হাসপাতাল চৌহদত প্রতিবাদী কার্যসূচী সাব্যস্ত করে থাকার সময়সতে এই ঘটনা সংঘটিত হল। চিকিৎসক ধর্ষণ আর হত্যার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করবলে অহা একাংশ লোকে বাছি লো হিংসার উপর। প্রতিবাদকারীয়ে তাণ্ডবর পিছতে তদন্ত ঘোষণা করেছে কলকাতা আরক্ষী। 24 ঘণ্টাৰ ভিতর দোষী চিনাক্ত করে গ্রেপ্তার করা হব বলে ঘোষণা করেছে কলকাতা আরক্ষী। ইফালে এই ঘটনায় মুখ্যমন্ত্রী মমতা ব্যানার্জির একাংশ গুণ্ডা জড়িত আছে বলে অভিযোগ উত্থাপন করেছে বিরোধী দলে। अचानक शांति से सब धरना चल रहा था, बट अचानक भीड़ जो है कहाँ से आया पता नहीं, वो हाफ पैंट सैंडल गंजी पहन के कुछ भीड़ लोग आए थे, तोड़फोड़ कर चला गया। और जिस टाइम तोड़फोड़ हुआ था उस टाइम सारे कलकत्ता में सब जगह में मोड़ मोड़ में जो मोमबत्ती मिचिल चल रहा था वो पहले से ही तय था, लेकिन उसी टाइम में पुलिस का सामने ही ये सब हो रहा था हॉस्पिटल में, लेकिन इधर मूवमेंट करने का कोई चांस नहीं है। हॉस्पिटल में ऐसा हो रहा है तो कोई आएगा, आने का कोई चांस नहीं है। बहुत ख़राब लग रहा है, बहुत। हम वीडियो भी खींचा था जब हम भी फंस गए थे, अफसर लोगों को छोड़ने गए थे, आने के टाइम फंस गए थे कलकत्ता में, साउथ कलकत्ता में। हम जब आया चार बजे जब आया, इधर तोड़ फोड़ करके सब कोई नहीं है, सब चला गया था। कुछ मीडिया वाले फ़ोटो खींच रहा था, वो सब देख के मतलब आँखों से पानी आ रहा था। ये मेरा काम की जगह है, हर सुबह आते हैं हम लोग यहाँ पर, अपना काम की जगह मेरा घर है ये, यहाँ पर ये सब देख के ना आँखों से पानी आ रहा था, और कुछ नहीं। और ये लोग तो हमारे से बात रहे पब्लिक डायलॉग। नमस्कार। মাইথান স্টিল নহয়, অ ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। Presented by Sunrise. I'm Janana.